কবি পল্লৱ দত্তৰ তুমি মোৰ কবি। মোৰ সুখতো তুমি মোৰ কবি, মোৰ দুখতো তুমি মোৰ কবি। কেতিয়াবা তুমি উন্মাদ উত্তেজিত, কেতিয়াবা বিষাদ হতাশাগ্ৰস্ত। মোৰ যেতিয়াই মন যায় মই তোমাৰ কবিতা পঢ়োঁ। আনকি অপ্ৰেম অসন্তুষ্টিৰ অপ্ৰিয়বোৰো। পোৱাৰ পাছত আৰু নোপোৱাৰ ক্ষোভত তুমি কৰা যোগ বিয়োগৰ সদুত্তৰ মই পাই থাকোঁ। তুমি কি পালা, হেৰুৱালা কি? তুমি যেতিয়া প্ৰেম হেৰুৱাই অথবা কুটি থাকোঁতে নিসংগতাই আটাইবোৰ কবিতা ফালি জ্বলাই দিয়া, মই তেতিয়া তোমাৰ কবিতা পঢ়োঁ। তুমি যেতিয়া আকৌ এবাৰ প্ৰেমত পৰি অথবা কোনো দুৰ্ভগীয়া নাৰীৰ কাষত থিয় দি ততাতৈয়াকৈ কবিতা লিখাৰ আয়োজন কৰা, মই তেতিয়া তোমাৰ কবিতা পঢ়োঁ। তোমাৰ ভিতৰত অনবৰতে এখন যুদ্ধ চলি থাকে, নিজৰ মাজতে আন এজন মানুহ কঢ়িয়াই ফুৰাৰ। বাহিৰত তুমি এজনেই, ওঠত পিন্ধি থকা অনিচ্ছাটো সুখৰ হাঁহি।